নমস্কার, টাইমিটৰ প্ৰতিগৰাকী দৰ্শকক মই ভাৰ্গৱ দৰাই স্বাগতম জনাইছো। আপোনালোকে চাই আছে টাইমিট। পুনৰ অশান্ত হৈ পৰিছে এবাৰ অসম নাগালেণ্ড সীমান্ত, কাৰণ এবাৰ নগা দুৰ্বৃত্তই অপহৰণ কৰিলে অসমৰ মহিলাক, আৰু অসমৰ মাতৃৰ পৰা অপহৰণ কৰি লৈ গ'ল অসমৰ মহিলাক। এই ঘটনা সংঘটিত হৈছে চুঙাজানত। এই মুহূৰ্তত জনাইছো টাইমিটৰ দৰ্শকলক এই গুৰুত্বপূৰ্ণ খবৰ। অসমৰ মাতৃৰ পৰাই অসমৰ মহিলাক অপহৰণ, নগা দুৰ্বৃত্তৰ। গোলাঘাটৰ অসম নাগালেণ্ড সীমান্তত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। এই মুহূৰ্তৰ ডাঙৰ খবৰ টাইমিটৰ দৰ্শকলক জনাই আছো। শনিবাৰে সন্ধিয়া 7 বজাত সংঘটিত হয় এই চাঞ্চল্যকৰ ঘটনা। 4 জন লোকে অপহৰণ কৰি নিয়াৰ অভিযোগ মহিলাগৰাকী। আৰু প্ৰশাসনৰ যৌথ অভিযানত উদ্ধাৰ কৰা হৈছে অসহায় মহিলাগৰাকীক। আৰু অভিযানৰ উমান পাই গাড়ী এৰি পলায়ন কৰে 4 নগা দুৰ্বৃত্তই। এই মুহূৰ্তত জনাইছো এই খবৰ টাইমিটৰ দৰ্শকসকলক। আৰক্ষীয়ে উদ্ধাৰ কৰে NL01689300 নম্বৰৰ নাগালেণ্ডৰ পঞ্জীয়নভুক্ত এখন বাহন। এই মুহূৰ্তত জনাইছো টাইমিটৰ দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰ। এবাৰ নগা দুৰ্বৃত্তই অপহৰণ কৰি নিলে অসমৰ এগৰাকী মহিলাক। নেপালী সম্প্ৰদায়ৰ লক্ষ্মী দেৱী নামৰ এগৰাকী মহিলাক অপহৰণ কৰি নিলে নিশা 7 বজাত শনিবাৰে। আৰু সেই দৃশ্যাংশ দেখুৱাই আছো। নগা দুৰ্বৃত্তই অপহৰণ কৰি লৈ যোৱাৰ পিছতে বীৰলাচি থানা এটা দলে খেদি গৈছিল অপহৰণকাৰী সেই গাড়ীখনক। সেই দৃশ্যাংশ দেখুৱাইছো টাইমিটৰ দৰ্শকসকলক। অপহৰণকাৰী দলটোৰ বাহনক এনেদৰে খেদি গৈছিল বীৰলাচি থানাৰ দলে। অপহৰণৰ খবৰ পোৱাৰ পিছতে তৎপৰ হৈ পৰিছিল বীৰলাচি থানা আৰু প্ৰশাসনে চলাইছিল যৌথ অভিযান। আৰু সেই দৃশ্যাংশ দেখুৱাই আছো বীৰলাচি থানাৰ এটা দলে নগা দুৰ্বৃত্তৰ সেই বাহনখনক কিদৰে পিছে পিছে খেদি গৈছিল। অপশেষত নিশা 12 বজাত নগা দুৰ্বৃত্তৰ কবলৰ পৰা উদ্ধাৰ কৰা হয় অপহৃত মহিলাগৰাকীক। আনকি প্ৰশাসনৰ উপস্থিতিৰ সম্ভেদ পাই নগা দুৰ্বৃত্তৰ দলটোৱে চালুক পথাৰৰ এখন ভিতৰুৱা গাঁৱত বাহন এৰি পলায়ন কৰে। ইতিমধ্যে আমি উল্লেখ কৰিছোঁ নাগালেণ্ডৰ পঞ্জীয়নভুক্ত NL01689300 নম্বৰৰ বাহনখনক, ব্যক্তিগত বাহনত অপহৰণ কৰি লৈ যোৱা হৈছিল অসমৰ মহিলাগৰাকীক। আৰু ইয়াৰ পিছতেই ব্যাপক তৎপৰতা প্ৰদৰ্শন কৰিছিল প্ৰশাসনে। আৰু বীৰলাচি থানাৰ দলে নগা দুৰ্বৃত্তৰ দলটো খেদি গৈছিল। আৰু অৱশেষত নিশা 12 বজাত নগা দুৰ্বৃত্তৰ কবলৰ পৰা উদ্ধাৰ কৰা হয় অপহৃত মহিলাগৰাকীক। লগতে আৰক্ষীয়ে জব্দ কৰিছে অপহৰণকাৰীয়ে ব্যৱহাৰ কৰা সেই বাহনখনো। আৰু এই মুহূৰ্তত আহি পৰিছে কিছু মন্তব্য। সেই মন্তব্য টাইমিটৰ দৰ্শকসকলক শুনাই ল'ব বিচাৰিছোঁ। আঞ্চলিক গোৰ্খা ছাত্ৰ সন্থা হৈ উক্ত ঘটনাক তীব্ৰ ভাষাৰে নিন্দা কৰিছোঁ। আৰু লগতে আৰক্ষীক দাবী জনা হ'ল যে দুষ্কৃতকাৰীক 24 ঘণ্টাৰ ভিতৰত গ্ৰেপ্তাৰ কৰিবৰ কাৰণে জনা হৈছে।
আৰু বাৰে বাৰে এইটো ঘটনা ঘটি আছে, ধৰক আপুনি এই সংক্ৰান্তত কি ক'ব? এইটো সমস্যাটো মানে চৰকাৰে অতি সোনকালে সমস্যাটো সমাধান কৰে যাতে। আনহাতে মহিলাগৰাকীক নগা দুৰ্বৃত্তই কিয় অপহৰণ কৰিছিল সেয়া বৰ্তমানেও কিন্তু ৰহস্যৰ বৰ্তন, আৰু সমগ্ৰ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে এতিয়া আৰম্ভ কৰিছে তদন্ত, আৰু হয়তো শীঘ্ৰে উদঘাটন হ'ব নগা দুৰ্বৃত্তই কিয় অপহৰণ কৰিছিল নেপালী সম্প্ৰদায়ৰ এই মহিলাগৰাকীক। এই মুহূৰ্তত জনাইছোঁ এই খবৰ টাইম ইটৰ দৰ্শকসকলক, নগা দুৰ্বৃত্তই অপহৰণ কৰিছিল অসমৰ এগৰাকী মহিলাক, আৰু নিশা 12 বজাত অপহৃত মহিলাগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হয় প্ৰশাসনে, আৰু শনিবাৰে সন্ধিয়া 7 বজাত সংঘটিত হৈছিল এই চাঞ্চলকৰ অপহৰণ কাণ্ড। আৰু এই দৃশ্যাংক দেখুৱাইছোঁ টাইম ইটৰ দৰ্শকসকলক কিদৰে 82 থানাৰ এটা দলে খেদি গৈছিল অপহৰণকাৰী বাহনখনক, আৰু এই ক্ষেত্ৰত এই খবৰ পোৱাৰ পিছতেই তৎপৰ হৈ পৰিছিল 82 থানাৰ লগতে প্ৰশাসন, আৰু যৌথ অভিযান চলাই এনেদৰে নিশা 12 বজাত উদ্ধাৰ কৰিবলৈ সক্ষম হয় অপহৃত মহিলাগৰাকীক।